অসমৰ ৰাইজৰ বাবে ভাল খবৰ আহি গল। হয়, পি এম ইউ এৰ অধীনত অসমৰ 1,71,593 গৰাকী হিতাধিকাৰীয়ে লাভ কৰিব চৰকাৰী ঘৰ। 15 ছেপ্টেম্বৰত 1,71,593 গৰাকী হিতাধিকাৰীয়ে লাভ কৰিব প্ৰথম কিস্তিৰ টকা। অতি শীঘ্ৰে লাভ কৰিব প্ৰথম কিস্তিৰ ধন। হয়, ইতিমধ্যে সমগ্ৰ দেশত 21,22,772 ঘৰ সম্পূৰ্ণ হৈছে। ইয়াৰে 19,70,441 ঘৰ সম্পূৰ্ণ হোৱা নাই। জনজাতীয় অধ্যুষিত অঞ্চলত পি এম ইউ আঁচনিত অধিক গুৰুত্ব দিয়া হৈছে। নাপাবলগীয়া বহু লোকে ঘৰ পোৱাৰ অভিযোগ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ। অযোগ্য ব্যক্তিক নাম কৰ্তন কৰাৰ নিৰ্দেশ বিধায়কসকলৰ। 3 বা 4 চকীয়া বাহন থকা পৰিয়ালেও লাভ কৰিব চৰকাৰী ঘৰ এতিয়াৰে পৰা। হয়, পিছে বাহন থকা পৰিয়ালৰ ঘৰ হ'ব লাগিব কেঁচা। অসমৰ ৰাইজৰ বাবে ভাল খবৰ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। চৰকাৰী ঘৰ লাভৰ নিয়ম সলনি কৰিছে। হয়, মই সুবেগ জনাই আছোঁ। আহি গ'ল PMAY 2.0। PMAY 2.0 5 বছৰলৈ বৃদ্ধি। PMAY 2.0 সময়সীমা। ঘৰত 3 চকীয়া 4 চকীয়া বাহন থাকিলেও লাভ কৰিব পকী ঘৰ। পূৰ্বে গাড়ী থকা লোকে নাপাইছিল PMAY ঘৰ। গাড়ী থকা ঘৰত বাহন থকাৰ পাছতো যদি কেঁচা ঘৰ হয়, লাভ কৰিব বিনামূলীয়া চৰকাৰী ঘৰ। নতুনকৈ 1,00,000 PMAY ঘৰ প্ৰদান কৰিব চৰকাৰে। অসম চৰকাৰে ঘৰৰ লগতে লাভ কৰিব শৌচালয় আৰু বিজুলী। হয়, চৰকাৰে কিন্তু বিজুলীও শৌচালয় প্ৰদান কৰিব। চৰকাৰী ঘৰ লাভ কৰিলে পাব উজ্জ্বলা আঁচনিৰো সুবিধা, অৰ্থাৎ গেছ লাভ কৰিব। জিলাই জিলাই বিতৰণ কৰিব আবেদন পত্ৰ। হয়, ৰেচন কাৰ্ড, পান কাৰ্ড, আধাৰ কাৰ্ড এইসমূহ নথি লাগিব। আৰু ইয়াৰ লগতে ভোটাৰ কাৰ্ড, জাতিগত প্ৰমাণ পত্ৰ, আয়ৰ প্ৰমাণ পত্ৰ লাগিব। বেংক একাউণ্টৰ নম্বৰ, একটিভ মোবাইল নম্বৰ, পাছপোৰ্ট আকাৰৰ ফটো। আবেদনকাৰী ভাৰতীয় নাগৰিক হ'ব লাগিব। চৰ্ত হ'ল যে আবেদনকাৰী ভাৰতীয় নাগৰিক হ'ব লাগিব। নথি পত্ৰ শুদ্ধ হ'লে একাউণ্টত লাভ কৰিব 1,30,000 টকা। হয়, যদি আপোনাৰ নথি পত্ৰ শুদ্ধ হৈ আছে তেন্তে আপুনি একাউণ্টত লাভ কৰিব টকা। PMAYMIS.gov.in অনলাইনৰ জৰিয়তেও কৰিব পাৰিব আবেদন। হয়, চৰকাৰী ঘৰ লাভ কৰিব আপুনি। পৰৱৰ্তী খবৰ, NRC বায়োমেট্ৰিক দিয়া সকলৰ বাবে আহি গ'ল ডাঙৰ নিৰ্দেশনা। হয়, NRCত যিসকলে বায়োমেট্ৰিক দিছিলে, ইয়াতে কোৱা আছে কেৱল ৰাজ্যৰ NRC বায়োমেট্ৰিক, যি NRC আবেদনকাৰী আছিলে তেখেতসকলৰ আধাৰ প্ৰদান কৰিব। খিলঞ্জীয়া জনগোষ্ঠীৰ ভূমিৰ অধিকাৰ সুৰক্ষিত কৰিবলৈ ৰাজ্যত জনজাতি বেল্ট আৰু ব্লক সৃষ্টিৰ বাবে আইন অনা হৈছে। আৰু কঠোৰ শাস্তিৰ জৰিয়তে লাভ জেহাদৰ গোচৰসমূহক মোকাবিলা কৰিবলৈ কঠোৰ আইন আনিছে। হয়, যদি NRCত বায়োমেট্ৰিক দিছে তেন্তে আপুনি লাভ কৰিব আধাৰ কাৰ্ড, অতি শীঘ্ৰে লাভ কৰিব। পৰৱৰ্তী খবৰটো হৈছে এটা ডাঙৰ খবৰ যে অৰুণোদয় আঁচনি 3.0 বাবে আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'বলৈ গৈ আছে। আৰু আপুনি অৰুণোদয় আঁচনি 3.0 বাবে আবেদন কৰিবলৈ ৰেচন কাৰ্ড থকাটো বাধ্যতামূলক আৰু আধাৰ কাৰ্ড কিন্তু থাকিব লাগিব। আধাৰ কাৰ্ড বেংক একাউণ্টৰ সৈতে লিংক থাকিব লাগিব। আৰু 1 ফেব্ৰুৱাৰীৰ পৰা আপোনালোকে এই টকাসমূহ লাভ কৰিব, অৰ্থাৎ 10 ফেব্ৰুৱাৰীৰ দিনা একাউণ্ট যোগে লাভ কৰিব অৰুণোদয় 3.0 আঁচনিৰ টকা। আৰু আবেদন কৰক। আবেদনৰ বাবে নথি পত্ৰসমূহ মই জনাই আছোঁ। 1 নম্বৰত আধাৰ কাৰ্ড লাগিব, 2 নম্বৰত ৰেচন কাৰ্ড বাধ্যতামূলক, আৰু 3 নম্বৰ ভোটাৰ আই ডি কাৰ্ড, আৰু 4 নম্বৰ 1 কপি পাছপোৰ্ট আকাৰৰ ফটো, 5 নম্বৰ বেংক একাউণ্ট। এইসমূহৰ সৈতে কিন্তু আপুনি আবেদন কৰি আপোনাৰ পঞ্চায়তত জমা দিব লাগিব। পৰৱৰ্তী খবৰ হৈছে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান, অৰ্থাৎ ছেল্ফ হেল্প গ্ৰুপৰ মহিলাসকলৰ বাবে আহি গ'ল ভাল খবৰ। গোটৰ মহিলাসকলে 10,000 টকা লাভ কৰিব। আৰু তাৰ বাবে আপোনালোকে কিছুমান চৰ্ত মানিব লাগিব। 19,00,000 মহিলা আত্মসহায়ক গোটৰ সদস্যালৈ সহায়ৰ হাত আগবঢ়াইছে, অৰ্থাৎ 1,00,000 বাইদেউসকলৰ বাবে মুখ্যমন্ত্ৰীয়ে ভাল খবৰ দিলে। এই অতি শীঘ্ৰে বেংক একাউণ্টত সোমাই পৰিব 10,000 টকা। তাৰ বাবে বেংক একাউণ্ট আধাৰ কাৰ্ডৰ সৈতে লিংক কৰি ৰাখিব লাগিব। আৰু আপুনি বেংক একাউণ্টত কিন্তু এই 10,000 টকা লাভ কৰিব, সেয়েহে আপোনাৰ যিসমূহ গাইডলাইন বাদ দিছে, অৰ্থাৎ টকালৈ কিন্তু বেলেগ আপুনি ঋণ দিব নোৱাৰিব, আৰু টকালৈ গৃহকক দিব নোৱাৰিব, টকালৈ যিকোনো এখন ব্যৱসায় কৰিব লাগিব। যিকোনো এখন ব্যৱসায় কৰিলেহে আপুনি লাভ কৰিব টকা। আৰু কেতিয়া লাভ কৰিব টকা মই নেক্সট ভিডিঅ' লৈ আহিছোঁ, সবিশেষ জনাই দিম।